জাতীয়তাবাদী আদৰ্শৰ পৰা ইউ টাৰ্ণ মাৰিছে ৰাইজৰ দল আৰু অসম জাতীয় পৰিষদে। এই বিস্ফোৰক অভিযোগ এম জি হাজৰিকাৰ। শেহতীয়াভাৱে ৰাজ্যখনৰ আঞ্চলিকতাবাদী ৰাজনীতিক লৈ তোলপাৰ চলি থকাৰ সময়তে আন এক বিস্ফোৰক অভিযোগ পোহৰলৈ আহিছে। জাতীয়তাবাদৰ শ্লোগান দি জন্ম লাভ কৰা ৰাইজৰ দল আৰু অসম জাতীয় পৰিষদৰ ভূমিকাক লৈ ক্ষোভ বুজাৰিছে জাতীয় দল অসমৰ আহ্বায়ক এম জি হাজৰিকাই। মিডিয়া ক্লাবত প্ৰেছ মিটৰ জৰিয়তে ৰাইজৰ দল আৰু অসম জাতীয় পৰিষদক সৌধাৰ সমালোচনা কৰা দেখা যায়। আঞ্চলিক জাতীয়তাবাদী আদৰ্শত অসমীয়া জাতিক সুৰক্ষাৰ প্ৰতিশ্ৰুতিৰে অসমৰ খিলঞ্জীয়া জাতি জনগোষ্ঠীক একেলগে লৈ আগবঢ়াৰ প্ৰতিশ্ৰুতিৰে গঠন হোৱা ৰাইজৰ দল আৰু অসম জাতীয় পৰিষদে আজি 2 মাহৰ ভিতৰতে তেওঁলোকৰ পূৰ্বৰ প্ৰতিশ্ৰুতি এটা ইউ টাৰ্ণ মৰা দেখা গৈছে। তেওঁলোকে ইতিমধ্যেই বিজেপিয়ে যেনেকৈ কৈ আছে যে মিয়াৰ ভোট নালাগে, তেওঁলোক এই ৰাইজৰ দল আৰু জাতীয় পৰিষদেও এতিয়া এই এনে ব্যৱহাৰে আৰম্ভ কৰিছে যে তেওঁলোকক মিয়াৰ ভোট লাগে, কিন্তু মিয়াক স্বাভিমানেৰে সৈতে তেওঁলোকৰ লগত সমানে সমানে স্থান দিয়া নাই, দিবলৈ তেওঁলোক ৰাজি নহয়। এই কথাটো ইতিমধ্যেই প্ৰকাশ পাইছে, যাৰ কাৰণে আমি আজি প্ৰচাৰ মাধ্যমৰ মাজেদি এই কথাটো প্ৰশ্ন উত্থাপন কৰিছোঁ উভয় দলৰ শীৰ্ষ নেতৃত্বৰ প্ৰতি, যে তেওঁলোকে 2 দিনৰ ভিতৰত অসমৰ ৰাইজক জনাব লাগে যে জাতীয় দল অসম আঞ্চলিক জাতীয়তাবাদী নহয় নেকি, আঞ্চলিক দল অসম আচলতে অস্পৃশ্য নেকি, অসমৰ মিয়াসকল অস্পৃশ্য নেকি, যে মিয়াসকলৰ ভোট লাগে কিন্তু মিয়াসকলক নেতৃত্বত নালাগে, আঞ্চলিক জাতীয় দল অসমক কিয় তেওঁলোকে বেলেন্সভুক্ত নকৰিলে, তেতিয়াহ'লে তেওঁলোকে বিজেপিৰ দৰে একেই মিয়াসকলক মানে তেওঁলোকৰ মানে ভোট নালাগে কিন্তু তেওঁলোকৰ মানে তেওঁলোকৰ ভোট নালাগে বুলি কৈছে, আৰু এওঁলোকে কৈছে যে মিয়াৰ ভোটটো লাগে কিন্তু মিয়াক নেতৃত্বত নালাগে। ইয়াৰ দ্বাৰা এওঁলোকে এই দল দুটাই কি কৰিব বিচাৰিছে? এই দল দুটাই আচলতে একেই বিজেপিৰ কায়দাৰে আগবাঢ়িছে, বিজেপিক সহায় কৰিব বিচাৰিছে, আৰু মিয়াসকলক সদায় প্ৰতাৰণা। দীৰ্ঘদিনে কংগ্ৰেছে যিটো কৰিছে, দীৰ্ঘদিনে বিজেপিয়ে যিটো কৰিছে, সেই একেই কৌশলেৰে আজি জাতীয় দল মানে আৰু অসম জাতীয় পৰিষদ আৰু ৰাইজৰ দলেও সেই একে আচৰণ কৰা দেখা গৈছে। গতিকে 2 দিনৰ ভিতৰত এই কথাখিনি ৰাইজক স্পষ্ট কৰিব লাগে, আৰু জাতীয় দল অসমক কিয় মিত্ৰতাত লোৱা নহ'ব তাৰো জবাব দিব লাগে। এই প্ৰশ্ন দুটা আজি আমি মৈৰাবাৰীৰ পৰা ইছমাইল হুছেইনৰ ৰিপৰ্ট, নিউজ ষ্টাৰ 7।